আপোনালোকে আশীৰ্বাদ কৰিব যাতে ভালে গ'লে সকলোখিনি হৈ যায়, ভালে গ'লে অপাৰেশ্যনটো হৈ যায়, গ'লে ভাল হওক। আৰু ফাইনেলি আমি আহি পাই গ'লোহি নেপাল। আমি এতিয়া নেপাল এণ্টাৰ কৰিলোঁ। হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু দ্য চেনেল। আৰু এতিয়া বৰ্তমান বাজিছে 5টা আৰু আমি লাহেকৈ যাব হৈছে, মানে গধূলি হৈছে আৰু বেছি টাইম নাই আমি ওলাই যাবলৈ। আমাৰ ট্ৰেইন আছে 8:30 হ'লেও আমি 7টামান বজাতে ওলাই যাব লাগিব, বিকজ ট্ৰেফিকৰ কথা আছে। ত' সেইকাৰণে সোনকালে ওলাই যাম, লাগিলে তাত ষ্টেচনত বহি থাকিমগৈ আৰামছে, একো কষ্ট নাই। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ বাৰু, নাজানো সম্পূৰ্ণ কৰোঁ নে নকৰোঁ, পূৰা বনাওঁ নে নবনাওঁ, ষ্টাৰ্ট কৰিছোঁ। আগৰ ভিডিঅ'টো মানে ইয়াৰ আগৰ ভিডিঅ'টো এডিট কৰি মেলি আপলোড কৰি থৈছোঁ, সেইটো হেৰি কৰিম, পাব্লিক কৰিম। আৰু এইটো ভিডিঅ' যদিও সম্পূৰ্ণ হয় তো কেতিয়া আপলোড কৰিম একো ঠিক নাই, তো আপোনালোকে চাবলৈ পাব যদি কমপ্লিট কৰোঁ। আৰু অপাৰেশ্যনৰ দিনাখনো ভিডিঅ' বনাম, মানে তাৰ হস্পিটেলত, তো সেইখিনিও চাবলৈ পাব। বাট লাহে ধীৰে আপলোড কৰিম, বিকজ অপাৰেশ্যনৰ পিছত ইমান চকুত প্ৰেছাৰ নিদিওঁ, সেইকাৰণে লাহে ধীৰে চব আপলোড কৰিম ধুনীয়াকৈ, মুঠতে কমপ্লিট হ'লে চাবলৈ পাব। চ' গাইজ এইফালে মায়ে ভাত বনাই আছে, এইফালে আমাৰ মাতাশ্ৰী, এইফালে মাছেহে ভাত খাই পঠিয়াই। যিহেতু মানে আমাৰ ট্ৰেইনটো ৰাতি আছে, সেইকাৰণে একেবাৰে ভাতটোকে দবাই যাম বুলি ভাবিছোঁ। আৰু এইফালে আমাক ট্ৰেইনত খাবলৈ কণীও বইল কৰি দিছে, ইমান মৰম কৰে। কণী আলু এনেকৈ বইল জইল কৰি দিছে মায়ে টিপটপকৈ। এতিয়া ময়ো গৈ পিনে কিবাকিবি বস্তু এইবোৰ চাৰ্জাৰ এইবোৰ হেডফোন চাৰ্জাৰ এইবোৰ ধুনীয়াকৈ এতিয়া গোটাই মেলি ৰেডি কৰি লওঁ। আৰু দৰৱ এইকেইটা ভৰাব আছে, চ' এতিয়া ৰেডি হৈ লওঁ, একদম ৰেডি হৈ লগ পাম দৌ। চ' গাইজ বৰ্তমান এতিয়া আমি ওলাই মেলি ৰেডি হৈ গ'লোঁ, আৰু মোৰ এখন ভিডিঅ' বনাব মনেই যোৱা নাই, হ'লেও চাওঁ চেষ্টা কৰি। তো এতিয়া ধুনীয়াকৈ আমি 6:30 মানত ওলাই যাম, আৰু এতিয়া ভিডিঅ' কৰি নাথাকোঁ, ডাইৰেক্ট ষ্টেচনত লগ পাম। যদি কৰোঁ সেইটো দিম, যদি নকৰোঁ ডাইৰেক্ট ষ্টেচনত লগ পাম। বাই। চ' গাইজ আমি এতিয়া ষ্টেচন আহি পাই গ'লোঁ, আৰু এইফালে চাওক নতুনকৈ আমাৰ ইয়াত ৰেষ্টুৰেণ্ট এখন খুলিছে, ৰেলৱে ৰেষ্টুৰেণ্ট, আৰু সেইকাৰণে অলপ দেৰিও হৈ আছে পূৰা। এতিয়া যাওঁ ভিতৰলৈ, আৰু এইফালে টাইম হ'ল 7:30, আৰু আমাৰ ট্ৰেইন আছে 8:20। এতিয়া এনেকৈ ভিতৰলৈ যাওঁ। এইফালে চাওক এখন ট্ৰেইন আহি গ'ল, কামৰূপ এক্সপ্ৰেছ, পূৰা ভিৰ হৈ আছে ষ্টেচন, এতিয়া লগালগ খালী হৈ যাব। আৰু নেক্সট তাৰপিছত আহিব আমাৰ ট্ৰেইন, আৰু ইয়াৰ পিছত আহিব আমাৰ ট্ৰেইন বিবেক এক্সপ্ৰেছত যাওঁ আমি, এখন আছে কামৰূপ এক্সপ্ৰেছ। গাইজ এইফালে আমাৰ ট্ৰেইন আহি গ'ল, আৰু আমাৰ কোচটো হৈছে S4, এইটো হৈছে আমাৰ কোচ, হ'ল বিবেক এক্সপ্ৰেছ, এইটো হৈছে আমাৰ কোচ S4, এইটোৱে। চ' গাইজ আহি পিনে এতিয়া ট্ৰেইনত বহি গ'লোঁ, আমাৰ ছিট নম্বৰ হৈছে 67 আৰু 72, মানে এইফালে এই ওপৰটো আৰু এইটো। একো টেনশ্যন নোহোৱাকৈ আমি টিপটপ শুই যাম, একো প্ৰব্লেম নাই মজাকৈ। আৰু ৰাতি শুই যাবলৈ ভাল, তলত বহি থাকিবলৈ অশান্তিহে, অলপ দেৰি তাত তলত বহি থাকি মই ধুনীয়াকৈ ওপৰত গুচি যাম। আৰু আমাৰ ট্ৰেইন আছে নিউ তিনিচুকীয়াৰ পৰা নিউ জলপাইগুৰি, মানে ৱেষ্ট বেংগল চিলিগুৰি, আৰু এনেকৈ অসমৰ পৰা গ'লে চিলিগুৰিলৈ নিউ জলপাইগুৰিলৈকে যাব লাগিব। তো তাৰ পৰা আৰু বাকীখিনি পিছত মই কৈ আছোঁ দেখাই একদম টাইমত। আৰু গুৱাহাটীৰ পৰা গ'লে অকণমান টাইমটো কম লাগে এণ্ড পইচাটো কম লাগে। আমাৰ ইয়াৰ পৰা এতিয়া কষ্ট হৈছে 420কৈ লৈছে পাৰ পাৰ্চন। তো ট্ৰেইন চাই আছে, সেইখন অকণমান দাম লৈছে, বাকী বেলেগ চাই আছে, কিছুমানত 400 চামথিং লৈ, মই আমি 500 কিমান লৈছে। তো আমি শ্লিপাৰত কাটিছোঁ। এতিয়া ধুনীয়াকৈ ট্ৰেইন যাব, আৰু 8:20 যাব ট্ৰেইন, চাই থাকক। বাকীখিনি ডিটেইলছ মই পিছত দিম, এতিয়া ইমানটোৱে ক'লোঁ। ট্ৰেইন আপোনালোকে নিউ জলপাইগুৰিলৈকে যাব লাগিব, দেন নিউ জলপাইগুৰিৰ পৰা বাকী কৈ আছোঁ পিছত।
আৰু এতিয়া ট্ৰেইন লাহে লাহে ধুনীয়াকৈ এৰিছে ষ্টেচনৰ পৰা। আৰু আমাৰ এইটো কোচটো গোটেইটো খালী। এইফালে ওপৰত মোৰ চিট, এইফালে আমাৰ দুটা চিট। ট্ৰেইন গৈ আছে লাহে লাহে। চ' ইয়াৰ পিছত ষ্টপ আছে নাহৰকটীয়া। চাওকচোন কি ধুনীয়া লাগিছে। আৰু এতিয়া বৰ্তমান বাজিছে 6টা বাজিব আৰু এতিয়া আমি পুৰা কুঁৱলী কুঁৱলী হৈ আছে। এতিয়া বৰ্তমান আছোঁ জাগি ৰোডত। গাইজ এতিয়া সময় হ'ল মানে 12:10 আৰু আমি ৱেষ্ট বেংগল সোমাই গ'লোঁ। এতিয়া আছোঁ নিউ আলিপুৰদুৱাৰ আৰু জলপাইগুৰি। মোটামুটি 3টা বজাত পাবগৈ লাগে, মানে ট্ৰেইনখন লেট চলি আছে অলপ। এতিয়া অলপ ওলাই আহিছোঁ আৰু ধুনীয়াকৈ, কাৰণ ওপৰত উঠি আমনি লাগি গৈছিলে। এতিয়া আকৌ যাওঁ। এইটো আছে আলিপুৰদুৱাৰ ষ্টেচন। চ' গাইজ ফাইনেলি এতিয়া জলপাইগুৰি ষ্টেচন পাই গ'লোহি। এইটো হৈছে নিউ জলপাইগুৰি ষ্টেচন আৰু এতিয়া বাজিছে 3টা 3:30। ট্ৰেইন পুৰা 1 ঘণ্টা লেট, একদম ৰখাই আহিছে। এইটো হৈছে জলপাইগুৰি ষ্টেচন। আৰু ইয়াৰ পৰা আমি ল'ব লাগিব টেক্সি পানী টেংকি বৰ্ডাৰলৈকে, মানে নেপাল বৰ্ডাৰ, ইণ্ডিয়া নেপাল বৰ্ডাৰলৈকে। এনেকৈ শ্বেয়াৰ টেক্সি 150-200 এনেকৈ লয়, বা এনেকৈ গাড়ী ভাড়া কৰিও যাব পাৰে। আমি ফাৰ্ষ্ট টাইমতো গাড়ী ভাড়া কৰি গৈছিলোঁ, কিন্তু নেক্সট টাইমৰ পৰা আমি টেম্পুত গৈছিলোঁ, মানে চুমু টেম্পু নহয় চুমু। তো এনেকৈ 150-200, নৰ্মেলি 150 লয়, ৰাতিপুৱা 200 লয়। আৰু নেপালে নহয়, গেংটক ছিকিম য'লৈ যায় চব ইয়াতে পাব। ষ্টেচনটো ওলোৱাৰ লগে লগে আপোনাক চিঞৰিয়াই থাকিব ক'ত যাব তো আপোনালোকে চাই চিতি গুচি গ'লে হৈ যায়। আৰু বাকীখিনি আগত গৈ আছোঁ, ইয়াত দেৰিয়ে হৈ গৈছে আমাৰ। আৰু এইফালে ইয়াত আপোনালোকে চব পাই যাব গাড়ী, যি গাড়ীত যায়, ভাড়া গাড়ীত যায় নে আপোনালোকে শ্বেয়াৰ টেক্সিত যায়, চব চাই ল'ব। কিন্তু ভাড়া গাড়ীত গ'লে এটাই চাই ল'ব, মানে ভালকৈ ক্লিয়াৰ কৰি ল'ব কথাটো। অলপ ফাৰ্ষ্ট টাইমতে আমি ঠগ খাইছিলোঁ আৰু এই পইচা। এইফালে চব পাব। আমি বাৰু সেইটো চাইডৰ পৰা উল্টা চাইডৰ পৰা ওলালোহি, কিন্তু মেইন সেইফালৰ পৰা ওলাই আহি সেইফালে নহ'লে সেই আগত এটা আছে, সেইফালৰ পৰা আহিব। এইফালে এইবোৰ গাড়ী চব ইয়াত ৰখি থাকিব। আৰু বৰ্তমান NJP ষ্টেচনৰ পৰা ওলাই আমি গৈ আছোঁ পানী টেংকি, যিটো হৈছে ইণ্ডিয়া নেপাল বৰ্ডাৰ, উইচ ইজ এৰাউণ্ড 33 কিলোমিটাৰমান হয় NJP ষ্টেচনৰ পৰা। আৰু অলমষ্ট 1 ঘণ্টামান লাগে ইয়াৰ পৰা। আৰু 1 ঘণ্টা আপোনালোকে ধুনীয়াকৈ অলপ ভিউ এনজয় কৰক।
গাইজ ফাইনেলি আমি আহি পাই গ'লোহি নেপাল। আমি এতিয়া নেপাল এণ্টাৰ কৰিলোঁ। এইফালে আছে নেপালৰ মন্দিৰ, মানে অসমীয়া হিন্দু মন্দিৰেই হয়। নেপাল এণ্টাৰ কৰি ল'লোঁ আৰু বৰ্ডাৰত আপোনালোকে নেপালৰ ফালে ইমান চেক নকৰে, কিন্তু ইণ্ডিয়া বৰ্ডাৰত আপোনালোকে ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড যি আছে আপোনাৰ প্ৰুফ দি পিনে এণ্ট্ৰি কৰিব লাগে। বাকী আমাকতো ডাইৰেক্ট গাড়ীখনে নেপাল এণ্ট্ৰি কৰাই দিলে। আপোনালোকে ডাইৰেক্ট NJPতে চাই ল'ব, যাতে কোনখন সুধি ল'ব, যাতে ক'লৈকে যাব, যাতে তেনেকৈ আপোনালোকে ডাইৰেক্ট আহি যাব পাৰিব নেপালৰ ভিতৰলৈকে, নহ'লে খোজকাঢ়ি আহিব লাগিব আধা। আৰু ইয়াৰ পৰা আমি যাব লাগিব এতিয়া বিত্তামত। আমি বৰ্তমান আছোঁ এতিয়া কাকৰবিত্তা, এইটো হ'ল বৰ্ডাৰ। ইয়াৰ পৰা যাম আমি বিত্তামত, সৈনিক মঠ। তো ইয়াৰ পৰা মেজিক লৈ, বাট এখন যিখন আমি আহিলোঁ এখন নেপালৰ গাড়ীয়ে হয়। তো চাওঁ ইয়াতে যাব পাৰি যদি ইয়াতে গুচি যাম তাইলৈকে, দেখা যাওক কি হয়। ত' গাড়ীখনত যোৱা নহ'ল, আমি গৈ আছোঁ এতিয়া মেজিকলৈ। মেজিকত যাম আমি তালৈকে, আৰু মেজিকত লৈ ইয়াৰ পৰা 50 টকা। চ' ইয়াৰ পৰা যাম মেজিক 50 টকা, আৰু আমাৰ ইয়াৰলৈকে ল'লে 150 টকা NJPৰ পৰা। তো চাই আপোনালোকে আহি যাব। বাকী গৈ পিনে ডাইৰেক্ট এতিয়া হোটেলত লগ পাম। তো চাব পাৰিছে, এইটো হৈছে নেপালৰ বাছ ষ্টেণ্ড, কাকৰবিত্তা বাছ ষ্টেণ্ড। ইয়াতে পাব আপোনালোকে মেজিক চবলৈ যোৱা বাছো পাব, তাত চব চাওক। চ' ইয়াতে ৰখি আছে এইবোৰ মেজিক, তাতে আপোনালোকে গুচি যাব। আমি এতিয়া ইয়াৰ পৰা গুচি যাম মেজিকত। চ' গাইজ ফাইনেলি আহি পাই গ'লোহি আমাৰ ডেষ্টিনেশ্যন, আৰু আমাৰ হোটেল অলৰেডি আছে বুক কৰা, মানে আগতে থকাখনতে থাকিম, ইমান টেনশ্যন নাই। ডাইৰেক্ট এতিয়া হোটেললৈ যাওঁ, তাৰপিছত ফ্ৰেছ হৈ লগ পাই আছোঁ আপোনালোকক। পূৰা অৱস্থা বেয়া হৈ গৈছে দেই। চ' গাইজ ফাইনেলি আমি আহি পাই গ'লোহি, আৰু যিটো ভাগৰ লাগিছে, বিকজ কালি ৰাতিয়ে উঠা, আৰু ট্ৰেইনত ভালকৈ শুৱাও নাই মই। অলপ শুওঁ অলপ উঠোঁ, এনেকৈ হালা গোলাত থাকোঁতেই গ'ল। গোটেই দিনটোতো শুব পৰা নাই, ইমান হালা গোলা, আৰু কিবা বহুত বেয়া এটা গৰম উঠিছিলে, আৰু দিনটো একো খোৱাও নাই। চ' সেই অলপ গাটো মানে দুৰ্বল ফিল হৈ আছে। তো এতিয়া পটাপট চাহ তাহ খাই ল'মগৈ, খাই বৈ মেলি সোনকালে, ইয়াত এনেও সোনকালে ভাতটো খোৱা হয়, সোনকালে ইয়াত চব বন্ধ হৈ যায়। আৰু মেইন কথা, ইয়াত আপোনালোকে নেটৱৰ্ক নাপায়, আমাৰ তাৰ চিমৰ একো নেটৱৰ্ক নাপায়, যি চিম হ'লেও নাপায় ইয়াত। আৰু আগতে নেপালী চিম ল'ব পাৰিছিলে ID কাৰ্ড দি, বাট এতিয়া নোৱাৰে। এতিয়া জাষ্ট অকল আপোনালোকে ৱাইফাই দি কাম চলাব লাগিব। তো সেইবাবে আপোনালোকে আহিলে ইয়াত ভাল হোটেল এখন চাই ল'ব, য'ত ভাল ৱাইফাই ফেচিলিটি আছে। তো তেতিয়া তেনেকৈ আপোনালোকে হোৱাটছআপৰ থ্ৰুদি ঘৰত কণ্টেক্ট কৰিব পাৰিব, বাকী একো সুবিধা নাই। আৰু আজি হৈছে ছানডে, আমি আজি 5 তাৰিখ, আজি ছানডে। আমি ইয়াত আহি পাই গ'লোঁ এতিয়া গধূলি অলম'ষ্ট 6:30 বাজিছে, আৰু ইয়াৰ নেপালৰ টাইমৰ মতে 6:45 হৈছে। ইয়াৰ মানে ইণ্ডিয়াতকৈ 15 মিনিটছ আগত আছে। আৰু কাইলৈ হৈছে মানডে, মানে কাইলৈ আছে মোৰ অপাৰেশ্যন আছে কাইলৈ। ৰাতিপুৱা মাতিছে 8টা বজাত, আমাক হস্পিটেল পাবগৈ দিছে। হস্পিটেল গৈ পিনে তাত আৰু এডভান্সটো দি থৈ গৈছিলোঁ অলৰেডি অলপ, তো আৰু বাকীখিনি দি মেলি পেপাৰ টেষ্ট প্ৰেছাৰ চাব, দেন ব্লাড চুগাৰ লেভেল সেইবোৰ চাই মেলি অপাৰেশ্যন থিয়েটাৰত সোমাম। আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে ভালে কুশলে সকলোখিনি হৈ যায়, ভালে অপাৰেশ্যনটো হৈ যায়, মোৰ সোনকালে ভাল হওক। আৰু এইটো ভিডিঅ' মই এতিয়া লগালগ এডিট কৰি লগালগ আপলোড কৰি দিম, চ' যাতে আপোনালোকে কাইলৈ চাব পাৰে। আৰু যেতিয়া আপোনালোকে এইটো ভিডিঅ' চাই আছে, মই অলৰেডি অপাৰেশ্যন থিয়েটাৰত সোমাই গৈছোঁ। তো বাকী কি হয় কাইলৈ অপাৰেশ্যনৰ পিছত কি হয়, বা কেনেকৈ কি প্ৰচেছ, চ' মই বাকী পিছত লাহে কৈ যাম। আৰু এই ভিডিঅ'টো এতিয়া কৈ দীঘল নকৰোঁ আৰু। চ' এতিয়া যাওঁ তললৈ, দেউতা অলৰেডি গ'ল, মই যাওঁ তললৈ, চাহ তাহ খাই লওঁগৈ, বিকজ বিৰাট জোৰ ভোক লাগিছে। আৰু আহি পিনে এতিয়া ভিডিঅ'টো এডিট কৰি পিনে লগালগ আপলোড কৰি দিম। তো বাই।